মানিব লাগিব এইটো মানিব লাগিব ঘরে ঘরে পতাকা পাইছে না পতাকা যদি পোৱা নাই আৰু কিবা যদি অসুবিধা আছে তেনেহলে মোক লাগি ফোন কৰিব আৰু সব মই সমাধা কৰি দিম মই হবতো পিছত পতাকা যদি কিবা অসুবিধা আছে আৰু যদি কিবা কথাও আছে আমার অফিসত যাব মানে অফিসত পতাকা তুলব আর হয় হয় আস্তমান দাদা তুলব না হয় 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 হরে না গা হ্যাঁ পতাকা আইল দাদা ও মই হয় পতাকা উঠাব যাব হ্যাঁ হয় ও আমি পতাকা উঠে আইলো ও উঠে আইলো অনুষ্ঠান বহুত দুনিয়া আছি হয় নেকি হ্যাঁ ও বঢ়িয়া 75 বছৰৰ মুৰত মুৰত ভাৰতৰ স্বাধীনতা মানে দিবসটো হয় হয় ইতিহাসে বেছি ভাল লাগা আছে হয় না আজি এইটা হয় মানে ঘরে ঘরে কি পতাকা মানুষে সুন্দর আমার অনুষ্ঠান বহুত দুনিয়া হয়েছে বঢ়িয়া বঢ়িয়া সুন্দর মানে হীরক জয়ন্তী 75 বছর দেরি হব রাইজর মানুষ কি করছে কোক গেছি হ্যাঁ সেগুলো সি দেখা নাপাও সি কেবল মোবাইল টিপা মোবাইল পাবলা কি করে আসা বেটা হ্যাঁ কি করে আসা হে মাই শাশুন চাও এই খান গাড়ি হ্যাঁ এই গাড়ি এই খান গাড়ি মাই হে খান গাড়ি লৈ ফুসি তই কোনবাই লৈ পুরা গাড়ি চাবা লাগে না তুই এখন লৈ ভেলা যাবা লাগে রাইজৰ লগত এই রাইজৰ লগত যাবি মোৰ ভয় লাগে এই মাই যা পিছে তো সোমাই ফেলা এই মোবাইল চুই চাই বহি থাকে যা যা এখন গাড়ি চাইছো কি ধুনীয়া কাগজ বেনার লিখি দিছে প্রকৃতি ধ্বংস নকৰিবা গছ নাকাটিব আৰু গছ ৰুৱা পানী অপব্যৱহাৰ নকৰিবা ভেকচিন লৈ দেখ বচাও এই কাৰণে যাছো লৈছো সেই কাৰণে যাবা দিছো ৰাইজৰ লগত যা আৰু কিবা বুজি পাবি ভয় লাগে মাই ইমান দেরি লাগে ছাতু লোতে হব না মই যাও ভারত মাতা কি জয় ভারত মাতা কি জয় টিভি এই মোবাইলত ভাল কথা চাব লাগে সেই বেয়া গিলা শিকবা নালগে গম পাইছা মানে এই ভিডিঅ'টো দিছি ভাল ভিডিঅ' দিছি এতিয়া কিমান এটা জ্ঞান পালাগি এই ভিডিঅ' দিয়া মানুহটো বিৰাট ভাল
সেই গিলা ভিডিও দিবা লাগে সেই ভাল ভাল ভিডিও দিলে মানুহ চলি বলিগিলা অলপমান হেৰি হ'ব শিক্ষা দীক্ষা ল'ব পাৰে জ্ঞান বুদ্ধি হ'বই এই যা তা ভিডিঅ' চাব নালাগে এতিয়া এইটো কি ধুনীয়া ভিডিঅ' দিছে 15 আগষ্ট দেখিছ না যা তুমি ভৰিয়াত ঢুকে যাছ বাৰু যা ভৰিয়াত দিয়া যা মই এই ভাতৰ যোগাৰ কৰোঁ পাপা আমি ঘৰৰ পৰা আহোঁ গৈ যাওঁ অলপমান চাহ তাহ খাই আহোঁ প্ৰগ্ৰেমটো দেৰি হ'ব নেকি অঁ নাই নাই নহয় না চাহ হৈ আছে গ'লে হৈ আছে অঁ হৈ আছে খবৰ দিছোঁ অঁ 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 এইবিলাক ল'ৰা ছোৱালী দেখোন আহি আছে প্ৰশাসনৰ কৰি আছে নেকি অঁ বলচোন বা কৰি আছে বাৰু মানে নকৰা কাম বিলাক হৈ আছে সেইকাৰণে চবি হতক মই শিক্ষা দি মানে গাঁৱে গাঁৱে সজাগতা আনিবৰ কাৰণে লৈ ফুৰাই আছো ভাল কৰিছে গোটেই সকলোৰে গাঁৱত এইবিলাক লেখি লৈছো মই ভেকচিন ল'লি দেখ বাঁচব বেমাৰ আজাৰ নহয় নহয় তুমি কি লিখছা পানী অপব্যৱহাৰ নকৰিবা পানী কি কৰে জীৱ জন্তু পানীয়ে পানী পাণ প্ৰাণ পানী নাখালে কোনো জীৱ জীয়াই থাকিব নাই তুমি কি লিখছা আৰু কোনোবা স্কুলতো চলিহঁতক আকৌ শিক্ষা দি আজি মই ফুৰিয়ে আছো স্কুলে স্কুলে ভাল কৰিছে ভাল কৰিছে ভাল কৰিছে সুন্দৰ কাম কৰিছে স্মাৰত তাৰমানে বহুতখিনি প্ৰগ্ৰেম কৰি আছো হয় হয় ৰাতিপুৱাৰ পৰা লাগি নিজে আছো গছৰ পোৱাল কৰিলোঁ কিন্তু চৰকাৰে এতিয়া এইটো চাব লাগে যে পানীখিনি কিমান আৰ্চেনিক মুক্ত হৈছে এক দুই বছৰৰ ভিতৰত একদম সম্পূৰ্ণ সম্পূৰ্ণ হৈ যায় তাৰমানে লাইটটো চাইভাৰ কৰি আছো লাইট বিলাক মানুহ চোৰাংকে লয় তাৰমানে কি ওচৰে পাজৰে লাইট দুই এটাই বিল দি আছে বাকী চাৰি ঘৰে বিল নোহোৱাকে হাতটা লগাই লগাই চলি আছে এইবিলাক সজাগতাৰ কাৰণে অলপমান লাগি যদি আছো আৰু ককাই ক'লে একাপ চাহ খাই আহোঁ মই বোলো বলে আৰু উপায়টো নাই সেইকাৰণে আপোনালোকক লগ পাই একবাৰ কথাটো আলোচনা হ'ল ভালে লাগিল ভাল লাগিল ভাল লাগিল যাওক আপোনালোকৰ যা বেয়া আছে নাই ঘূৰি আছে দিনটো ঘূৰি ভাৰত মাতা কি জয় ভাৰত মাতা কি জয় মই ভাৰত মাতা কি জয় দি ফুৰি আছো
মৰিব লাগিলো মৰিম যি কৰিব লাগিলো কৰিম দেশৰ কাৰণে মৰি যাম বুজি পাইছা।